নমস্কার গ্ৰহণ কৰিব। মই বাহাদুৰ ইছলাম। আজি আপোনালোকৰ আগলৈ আগবঢ়াইছোঁ NIOS D.EL.ED পাঠ্যক্ৰমৰ 506, 507, 508 আৰু 509 পাঠ্যসূচীৰ এছাইনমেণ্টৰ সম্পূৰ্ণ সমাধান সূত্ৰ। আমি HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ ফালৰ পৰা ইতিমধ্যেই এই হাতফটিখন বজাৰত মুকলি কৰিছোঁ। যিসকল সদাশয় ছাৰ বাইদেৱে আমাৰ সেই হাতফটিখন পোৱা নাই, তেওঁলোকে আমাৰ এই ইউটিউব যোগে প্ৰচাৰিত ভিডিঅ' যোগে আপোনালোকে এছাইনমেণ্টৰ উত্তৰসমূহ পাবলৈ সমৰ্থ হ'ব। আৰু এই ক্ষেত্ৰত আপোনালোকৰ গঠনমূলক সমালোচনা আমাৰ কাৰণে আদৰণীয় হ'ব। আমি এছাইনমেণ্টলৈ আগবাঢ়িছোঁ। আমি লাহে লাহে স্ক্ৰীণত দেখুৱাই দিয়াৰ দৰে আমি লাহে লাহে আমি এই এছাইনমেণ্টৰ কপিটো আপোনালোকলৈ আগবঢ়াই লৈ যাম। আমাৰ এই এছাইনমেণ্টৰ কপিসমূহ আপোনালোকে পাবলৈ পাণবজাৰ স্থিত বিয়াৰ বুক ষ্টল, কিৰণ প্ৰশাসন কোভিড বুক ষ্টল, অশোক বুক ষ্টলত আপোনালোকে যোগাযোগ কৰিব পাৰিব। আমাৰ এইখিনিতে আপোনালোকক জনোৱা হয়, আমাৰ এই হাতপতিখন ইতিমধ্যেই বিগত চলিত অক্টোবৰ মাহত দুবাৰকৈ প্ৰকাশ কৰা হৈছে। আপোনালোকে চাব, আমাৰ এই এছাইনমেণ্ট হাতফটিত মুঠ চাৰিটা বিষয় সন্নিৱিষ্ট কৰা হৈছে। এছাইনমেণ্ট 506 কোৰ্ছ, 507 কোৰ্ছ, 508 কোৰ্ছ এণ্ড ফৰ 509 কোৰ্ছ। ইয়াৰ লগতে দিয়া হৈছে ছেলেক্টেড এম চি কিউ মাল্টিপল চইচ কুৱেশ্যনছ এনচাৰ। আপোনালোকলৈ এটি নীতি নিৰ্দেশনা আগবঢ়োৱা হ'ল। আপোনালোকে এছাইনমেণ্টৰ উত্তৰ বহীসমূহ এফৰ্ট চাইজত আপোনালোকে লিখিব আৰু লিখাৰ লগতে আপোনালোকে এটা ডিজাইন কভাৰ পেজ সন্নিৱিষ্ট কৰিব আৰু সম্পূৰ্ণ এছাইনমেণ্টৰ যাৱতীয় লিখনি আপোনালোকে প্ৰণালীবদ্ধভাৱে লিখিব। ইয়াৰ লগতে আপোনালোকে একোটা প্ৰশ্নৰ পৰা মাত্ৰ এটাহে প্ৰশ্ন লিখিব লাগিব আৰু আপোনালোকে প্ৰত্যেকটো প্ৰশ্নতেই একো একোটা বিকল্প প্ৰশ্ন পাব আৰু সেই দুটা প্ৰশ্নৰ মাজত আপোনালোকে যিকোনো এটা প্ৰশ্নহে লিখিব লাগিব। এইখিনিতে আমি আগবঢ়াইছোঁ 506লৈ। 506ৰ প্ৰথমটো প্ৰশ্ন হৈছে এক্সপ্লেইন দ্য ভেৰিয়াছ ডাইমেনশ্যনছ অফ ডেভেলপমেণ্ট, ডিছকাছ দ্য ৰোল অফ ফেমিলি টিচাৰ্ছ মিডিয়া ইন দ্য গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট অফ চাইল্ড। বিকাশৰ বিভিন্ন দিশসমূহ ব্যাখ্যা কৰা, শিশুৰ বৃদ্ধি আৰু বিকাশত পৰিয়াল, শিক্ষক আৰু সংবাদ মাধ্যমৰ ভূমিকা আলোচনা কৰা। আপোনালোকে এই ভিডিঅ' যোগে গোটেই বিষয়বস্তুটো আপোনালোকে সুচাৰুৰূপে লিখিব পাৰিব। এইখিনিতে আপোনালোকৰ সামান্যতম সহায় সহযোগিতা হ'লে আমি HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ ফালৰ পৰা আমি নিজকে কৃতজ্ঞ বুলি বিবেচিত কৰিম। আমি স্ক্ৰীণত এই ভিডিঅ'টো খুব লাহে লাহে আগবঢ়াইছোঁ। আপোনালোকে যদি সম্ভৱ হয় এই ইউটিউবৰ ভিডিঅ' যোগে আপোনালোকে লিখিব পাৰিব। আৰু 510 যিসকল বিজ্ঞান শিক্ষক তেওঁলোকৰ কাৰণে আমি 510 এই আমাৰ পাঠ্যপুথিত অৰ্থাৎ এছাইনমেণ্টৰ হাতপুথিত আমি অন্তৰ্ভুক্ত কৰিব পৰা নাই আৰু সেই সদাশয় শিক্ষকসকলৰ কাৰণে আমি সুকীয়াকৈ PDF ইউটিউব যোগে যোগান ধৰিম। আৰু এই বিতং ব্যাখ্যাটো আগবঢ়াইছোঁ মই বাহাদুৰ ইছলাম, HRD ট্ৰাষ্টৰ মুখ্য পৃষ্ঠপোষক। আৰু আপোনালোকে যদি 510ৰ PDF ফাইল বিচাৰিব খোজে তেতিয়াহ'লে মোৰ নামত থকা ফেচবুক প্ৰফাইলত গৈ আপোনালোকে লিংকটো শ্বেয়াৰ কৰিলেই, লিংকটো ডাউনলোড কৰিলেই আপোনালোকে 510ৰ এছাইনমেণ্ট পাবলৈ সমৰ্থ হ'ব। আৰু নাইবা কোনোবাৰ যদি 510ৰ PDF ফাইল লাগে তেতিয়াহ'লে 8638420352 নম্বৰত হোৱাটছআপ যোগে যোগাযোগ কৰিলেও আপোনালোকে 510ৰ এছাইনমেণ্টটো পাই যাব। স্ক্ৰীণত আপোনালোকে দেখুৱাই দিয়াৰ দৰে লাহে লাহে আমি আগবাঢ়িছোঁ আৰু এই এছাইনমেণ্টতেই এইটো হৈছে 506ৰ এছাইনমেণ্ট চলি আছে। প্ৰথম প্ৰশ্ন, আপোনালোকে এছাইনমেণ্ট লিখোঁতেই মোৰ 5 নম্বৰৰ কাৰণে 500 ৱৰ্ডছৰ ভিতৰত লিখিব লাগিব, কমেও 500 শব্দৰ ভিতৰত আপুনি লিখিব লাগিব। আৰু 10 মাৰ্কৰ কাৰণে আপুনি 501,000
শব্দৰ ভিতৰত আপুনি আপোনাৰ উত্তৰসমূহ পৰিৱেশন কৰিব লাগিব। আপোনালোকে চাই আছে, আমি লাহে লাহে আপোনালোকৰ সুবিধাৰ্থে পেজসমূহ এফালৰ পৰা ওপৰলৈ কৰি আছোঁ। যিহেতু আমাৰ মুঠতে 160টা পেজ, চ' আপোনালোকৰ সময় লাগিব, সেইকাৰণে আমি লাহে লাহে কৰি আছোঁ। এইটো এছাইনমেণ্ট পাৰ্ট টু অফ 506ৰ পাৰ্ট টুত ইয়াত প্ৰথম প্ৰশ্নটো হৈছে, ডু ইউ ফিল জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যন এক্সিষ্ট ইন আৱাৰ ছ'চাইটি। আপুনি অনুভৱ কৰেনে আমাৰ সমাজ ব্যৱস্থাত এতিয়াও লিংগ বৈষম্য ভৰ্তি আছে? আপুনি অনুভৱ কৰেনে? জাষ্টিফাই ইউৰ এনচাৰ উইথ চুইটেবল এক্সাম্পল। আপোনাৰ উত্তৰৰ যুক্তিযুক্ত এটা উদাহৰণৰ সৈতে দিব দিছে। ইয়াতে আপোনাৰ বিতং ব্যাখ্যা আছে, লিংগ আৰু লিংগ বিবদৰ সামাজিক বিবদৰ অংশ হিচাপৰ লগতে আৰু লিংগ বিবদৰ বিভিন্ন উৎসৰ লগতে ভাৰতীয় নাৰী সবলীকৰণ কিয় সম্ভৱ হৈ উঠা নাই, বিভিন্ন বিতং ব্যাখ্যা 500 ৱৰ্ডৰ ভিতৰতে হ'ব পৰাকৈ উত্তৰসমূহ পৰিৱেশন কৰা হৈছে। এই ক্ষেত্ৰত লিংগৰ ন্যায্যতা আৰু ইয়াৰ অৰ প্ৰশ্নটো আছে, ডিছকাছ দ্য ৰোল অফ ফেমিলি মিডিয়া এণ্ড টিচাৰ্ছ ইন দ্য ক্ৰিয়েটিং অফ জেণ্ডাৰ ফেয়াৰ ছ'চাইটি। লিংগৰ ন্যায্যতা প্ৰতিপন্ন কৰাত পৰিয়াল শিক্ষক আৰু সংবাদ মাধ্যমৰ ভূমিকা আলোচনা কৰা। এই বিতং ব্যাখ্যাসমূহ আপোনালোকে প্ৰত্যেকটো পেজতে পাই যাব আৰু ইয়াতে ছিষ্টেমেটিকভাৱে পেজ নম্বৰ দিয়া আছে। আপোনালোকে আপোনালোকৰ সুবিধা অনুযায়ী ইউটিউব যোগে এই আপোনালোকে সম্পূৰ্ণ এছাইনমেণ্টটো লিখিব পাৰিব। ইয়াৰ পৰৱৰ্তীত আমি 510ৰ এছাইনমেণ্টৰ সমাধান ইউটিউব যোগে আপোনালোকক প্ৰদান কৰিম। আপোনালোকে চাই আছে, আমি প্ৰতিটো পেজতেই 2-3 মিনিটকৈ আপোনালোকৰ কাৰণে আমি ৰখিম, যাতে আপোনালোকৰ সুবিধা হয়। আপোনালোকে চাই আছে, সম্পূৰ্ণ এছাইনমেণ্টটো আপোনালোকলৈ আগবঢ়োৱা হৈছে। এই এছাইনমেণ্টটো যদি আপোনালোকৰ সামান্য উপকাৰত আহে, তেতিয়াহ'লে আমি নিশ্চিতভাৱে নিজকে সুখী বুলি বিবেচনা কৰিম। আমি এইচ আৰ ডি ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ ফালৰ পৰা আপোনালোকক জনাইছোঁ, যিসকল প্ৰশিক্ষাৰ্থী শিক্ষক প্ৰশিক্ষাৰ্থীসকলে আমাৰ এই হাতপতিখন আপোনালোকৰ হাতত এতিয়ালৈকে পোৱা নাই, তেওঁলোকে আমাৰ এই ইউটিউব যোগে প্ৰচাৰিত এই ভিডিঅ' এই হাতপুথিৰ সবিশেষ আপোনালোকে পাব আৰু আপোনালোকে হাতপুথি নোহোৱাকৈ ইয়াৰ সবিশেষ উত্তৰ আপোনালোকে লিখিব পাৰিব। আপোনালোকৰ সুবিধাৰ্থে আমি এই হাতপুথিখন ইউটিউব যোগে প্ৰচাৰ কৰিলোঁ। আমি আশা কৰোঁ এই হাতপুথিখনে আপোনালোকৰ সামান্য সহায় সহযোগিতা আগবঢ়াব আৰু এই ক্ষেত্ৰত আমাৰ অতি খৰতকীয়াকৈ প্ৰস্তুত কৰা হাতপুথিখনত কিছু সামান্য ফুল ত্ৰুটি আৰু প্ৰিণ্টিং মিষ্টেক থাকিব পাৰে। তেনেক্ষেত্ৰত আপোনালোকৰ গঠনমূলক সমালোচনা আমি বিচাৰিছোঁ আৰু আপোনালোকৰ প্ৰতিটো গঠনমূলক সমালোচনাই আমাক আগলৈ আগবাঢ়ি যোৱাত যথেষ্ট সহায় আৰু সহযোগিতা কৰিব বুলি আমি পূৰ্ণাংগভাৱে আশাবাদী। আমি আপোনালোকৰ সুবিধাৰ্থে প্ৰত্যেকটো পেজই আমি 1-2 ছেকেণ্ডকৈ আপোনালোকৰ কাৰণে ৰাখিম আৰু যাতে আপোনালোকে অতি সুন্দৰভাৱে এই বিষয়বস্তুবোৰ লিখিব পৰা হয়। যিহেতু আমাৰ সন্মুখত বহুকেইটা পেজ বাকী আছে, যাৰ কাৰণে আমি অলপ খৰতকীয়াকৈ কৰিবলগীয়া হৈছে, আপোনালোকে আমাৰ ভিডিঅ'টো চাই থাকিব। 506ৰ পৰা 509লৈকে সম্পূৰ্ণ এছাইনমেণ্টৰ সমাধান এই হাতপতিখনত আছে, আপোনালোকে এইটো চাই ল'ব পাৰিব। আৰু আপোনালোকৰ সুবিধাৰ্থে এই হাতপতিখন প্ৰস্তুত কৰা হৈছে। ইতিমধ্যে বজাৰত
পূজাৰ বন্ধৰ সময়ত এই হাতপতিখন বজাৰত মুকলি কৰা হৈছে কিন্তু সকলো পৰীক্ষাৰ্থী শিক্ষকেই এই হাতপতিখন আপোনালোকৰ হাতত উপলব্ধ হোৱা নাই যাৰ কাৰণে আমি ইউটিউব যোগে আপোনালোকৰ প্ৰত্যেকৰে হাতত এই হাতপতিখন যাতে উপলব্ধি হয় যাৰ কাৰণে আমি এই ইউটিউব যোগে এই হাতপতিখনৰ প্ৰতিলিপি আপোনালোকলৈ আগবঢ়াইছোঁ। এইখিনিতে আপোনালোকলৈ জনোৱা হয় যে ইতিমধ্যে NIOS-ৰ ফালৰ পৰা এটা নটিফিকেশ্যন আহিছে যে আপোনালোকৰ এছাইনমেণ্ট 506-ৰ পৰা 510-লৈকে এছাইনমেণ্ট যিটো জমা দিয়াৰ দিনাংক সেইটো নৱেম্বৰৰ পৰা ডিচেম্বৰৰ ভিতৰত তেওঁলোকে জমা দিবলৈ তেওঁলোকে নতুনকৈ নটিফিকেশ্যন যোৱা 22/10/2018 ইং তাৰিখে আপোনালোকলৈ আগবঢ়াইছে আৰু প্ৰত্যেকটো অসমৰ লগতে সৰ্বভাৰতীয় পৰ্যায়ত থকা সকলো ধৰণৰ অধ্যয়ন কেন্দ্ৰত ইতিমধ্যেই সেই বাতৰি সম্প্ৰচাৰ কৰিছে। আপোনালোকৰ সংশ্লিষ্ট ষ্টাডি চেণ্টাৰত আপোনালোকে খবৰ কৰিলে সেই বিষয়ে আপোনালোকে বিতং তথ্য লাভ কৰিব পাৰিব। ইতিমধ্যে আপোনালোকক 509-ৰ পৰা 510-ৰ এছাইনমেণ্ট আৰু 513 ৱৰ্কশ্বপ বেছ এক্টিভিটিজ আৰু 514 পাঠ্যসূচীৰ সম্পূৰ্ণ বিষয়বস্তু আপোনালোকক ডিচেম্বৰৰ ভিতৰতে জমা দিবলৈ NIOS কৰ্তৃপক্ষৰ ফালৰ পৰা ইতিমধ্যে যোৱা বিগত 22/10/2018 ইং তাৰিখে নটিফিকেশ্যন জাৰি কৰিছে। আপোনালোকে এফালৰ পৰা পেজবোৰ চাই আপোনালোকৰ এছাইনমেণ্টসমূহ আপোনালোকে লিখিব পাৰিব আৰু ইতিমধ্যে আমাৰ 506 কমপ্লিট হ'ল আৰু এতিয়া 507 আৰম্ভ হৈছে কমিউনিটি এণ্ড এলিমেণ্টাৰী এডুকেশ্যন সম্প্ৰদায় আৰু প্ৰাথমিক শিক্ষাৰ 507 পাঠ্যসূচীৰ প্ৰথম প্ৰশ্নটো হৈছে এক্সপ্লেইন হাউ এডুকেশ্যন এণ্ড ছ'চিয়েলাইজেশ্যন আৰ ইণ্টাৰ ৰিলেটেড যে শিক্ষা আৰু সামাজিকৰণ কেনেকৈ এটা আনটোৰ লগত ওতঃপ্ৰোত বা সমাজ এটা আনটোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত কথাষাৰৰ তাৎপৰ্য ব্যাখ্যা কৰা কোনবোৰ সামাজিক আৰু সাংস্কৃতিক উপাদানে শিক্ষা ব্যৱস্থাৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰে চমুকৈ লিখা। ইয়াতে আপোনালোকৰ এই বিষয়ত বিতং ব্যাখ্যা আগবঢ়োৱা হৈছে। আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে নিজেই লিখিব পাৰিব আৰু এই ক্ষেত্ৰত মনত ৰাখিব আপোনালোকৰ এছাইনমেণ্টত অহা প্ৰত্যেকটো প্ৰশ্নই আপোনালোকৰ মূল পৰীক্ষাৰ কাৰণে যথেষ্ট প্ৰয়োজনীয় কাৰণ আপোনালোকে মূল পৰীক্ষাত কোনো ধৰণৰ প্ৰত্যক্ষ প্ৰশ্নকাকত আপোনালোকে বিচাৰি নাপায়। আমি HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনে এইখিনিতে এটি বিজ্ঞাপনজনিত ঘোষণা আগবঢ়াইছোঁ। আমি আপোনালোকৰ সুবিধাৰ্থে 506-508 কোৰ্চৰভাৱে আমি ইতিমধ্যে স্পেচিয়েল চলিউশ্যন হেণ্ডবুক আৰু পকেট চলিউশ্যন হেণ্ডবুক আমি ইতিমধ্যে বজাৰত মুকলি কৰিছোঁ। সদাশয় ছাৰ বাইদেউসকলে আপোনালোকৰ সেই কপিসমূহ প্ৰয়োজন হ'লে আপোনালোকে আপোনালোকৰ স্থানীয় কিতাপ বিক্ৰেতাসকলৰ লগত বা কিতাপৰ বিপণীৰ লগত যোগাযোগ কৰিব পাৰে নাইবা আমাৰ মুখ্য ডিষ্ট্ৰিবিউটৰ বিয়াৰ বুক ষ্টল পাণবজাৰ ষ্টল বিগাৰ বুক ষ্টলৰ লগত যোগাযোগ কৰিব পাৰে। তেওঁৰ ফোন নম্বৰ হৈছে 8011-788-955। আপোনালোকে ভিডিঅ'টো চাই থাকিব প্ৰত্যেকটো আপোনালোকৰ প্ৰশ্নৰ উত্তৰ আপোনালোকে এই ভিডিঅ'যোগে পাই যাব আৰু আগলৈও আপোনালোকৰ ভিডিঅ'যোগে সম্পূৰ্ণ প্ৰশ্নৰ শুদ্ধ সমাধান আপোনালোকক দিবলৈ আমি প্ৰয়ত্ন কৰিম। এইখিনিতে আপোনালোকৰ লাগিব সহযোগিতা আৰু আন্তৰিকতা। আৰু যিসকল ছাৰ বাইদেৱে আমাৰ এই চেনেলটো চাই ভাল বা বেয়া অভিব্যক্তি লাগিছে আপোনালোকে গঠনমূলক পৰামৰ্শ বা গঠনমূলক আপোনালোকে মতামত আগবঢ়াব বুলি আমি আশাবাদী। এইখিনিতে আমি ছাৰ বাইদেউসকলক জনাইছোঁ যে আপোনালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু আন আন শিক্ষকসকলকো চোৱাৰ সৌভাগ্য প্ৰদান কৰিব আৰু এইখিনিতে যদি আপোনালোকে সম্ভৱ হয় বেল আইকনটো বজাই দিব যাতে আমাৰ দ্বাৰা প্ৰচাৰিত প্ৰত্যেকটো ভিডিঅ'
অনলাইনত আপলোড দিয়ার লগে লগে আপনার নোটিফিকেশনত সেই ভিডিওটো সোমাই পড়ে আর আপনার যাতে অতি কম সময়ের ভিতরতেই এই ভিডিও সমূহ চাই থাকি পড়ে। আপনাদের চাই আছে ইতিমধ্যে আমার 500 হাতর প্রায় সমাপ্ত হবর হল। 500 হাতত আমি মাত্র উত্তর এটাকৈ আপনার ভাবে ডিজাইন করেছো। সময়ের অসুবিধার কারণে আমি 500 হাতত 500 হাতর অন্তিম 500 হাতর এই পার্ট নম্বর টুর প্রশ্ন আমি আপনার লাহে লাহে আগবাড়িছো। আপনার এই ভিডিও যোগে 506-509 অ্যাসাইনমেন্টের সম্পূর্ণ প্রশ্ন উত্তর আপনার পাবলে সমর্থ হব। ইয়ারে আমি 510-র একটা বেলেগ পিডিএফ ফাইলত 510-র অ্যাসাইনমেন্টের সম্পূর্ণ প্রশ্ন উত্তর আমি আপনার আগবাম। আপনার আমার ভিডিওব চাই থাকিব আর আপনার গঠনমূলক পরামর্শ আমার কারণে অবধারিত হব। আপনার গঠনমূলক পরামর্শ আমাক আগলৈ আগবাড়ি যাওয়ার প্রেরণা যোগাব। আমি এসআরটি ট্রাস্ট এন্ড পাবলিকেশনের ফলের আমি আপনার জানাইছো যে আমি আপনার গুণগত দিকের উত্তরণের কারণে আমি সদায় সংকল্পবদ্ধ আছো। আমি NIOS পাঠ্যক্রমের 501-2-3 অ্যাসাইনমেন্টের সমাধান হাত ফুটির পর এটিালেক প্রায় বহুকটা হাত ফুটি আপনার সুবিধার্থে আমি ইতিমধ্যেই বজারত মুক্তি করেছিল আর আপনার ইতিমধ্যে আপনার তৃতীয় ষান্মাসিকর পরীক্ষাত অবতীর্ণ হবলগা পরীক্ষার বাবে আমি 506-507 পাঠ্যসূচীর বাবে স্পেশাল সলিউশন হ্যান্ডবুক আর পকেট সলিউশন হ্যান্ডবুক সম্পূর্ণ নিবাজ অসমীয়া ভাষাত আপনার ভাবে প্রকাশ করে বজারত মুক্তি করা হয়েছে। আপনার আমার এসআরটি ট্রাস্টর দ্বারা প্রকাশিত হাতপটি সমি পাবলে আপনার ওসর বিপণীর যোগাযোগ কর নাইবা আমার এসআরটি ট্রাস্টর কর্তৃপক্ষের যোগাযোগ করবলে আপনার 8638420352 নম্বরত আপনার যোগাযোগ করবেন নাইবা আমার গুৱাহাটীস্থ পাণবজাৰৰ মুখ্য পৰিৱেশক বিয়াৰ বুকষ্টল ওৰফে গোকুল কলিতাৰ লগত আপোনালোকে 8011-788-955 নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে। আমি ভিডিঅ'টো লাহে লাহে আপোনালোকৰ প্ৰত্যেকটো পেজে আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ আৰু আপোনালোকে 500 আপোনালোকলৈ লৈ আহিছোঁ। ইতিমধ্যেই প্ৰায় 507 সমাপ্ত হ'বৰ হ'ল। 507 সমাপ্ত হওয়ার লগে লগে আমি 508-লৈ ধাবিত হম। এই 507-র অন্তিম প্রশ্ন, এই অন্তিম প্রশ্ন একটা দুটা উত্তর আপনার ভাবে পরিবেশন করা হয়েছে আর 507 সম্পূর্ণ হওয়ার লগে লগে আমি 508-লৈ ধাবলে মিলিম। 508-ত আপনার অল্প ব্যতিক্রমী প্রশ্ন পাব। আপনার 508-ত 5 মার্কর 6টা প্রশ্ন পাব। তাত আপনার কোনো ধরনের 10 মার্কর প্রশ্ন নাই। তাতে আপনার মোট 6টা প্রশ্ন উত্তর আপনি করিব লাগিব। আপনার চাই আছে চাই থাকিব আপনার চাই থাকিব আমি ইতিমধ্যেই 507 প্রশ্ন কাকতর অ্যাসাইনমেন্টের প্রশ্নোত্তর আর প্রশ্ন কাকত সমাপ্ত হওয়ার সময় আহি পড়েছে আর 508 আর্ট হেলথ এন্ড ফিজিক্যাল এন্ড ওয়ার্ক এডুকেশন চার্ট এলিমেন্টারি লেভেল এই 508 পাঠ্যসূচীর আমি মাত্র আপনার ভাবে মাত্র এটা এটা করে উত্তর যোগান ধরেছো। ইতিমধ্যেই হাতফটিখন অ্যাসাইনমেন্ট সলিউশন হ্যান্ডবুক অফ 506-509 এই হাতপটিখন বজারত মুক্তি হয়েছে।
আৰু এই হাতপটিখন পাবলৈ আপোনালোকে তিনিচুকীয়াৰ ডুমডুমাৰ কামাখ্যা বুকষ্টলত তিনিচুকীয়াবাসীয়ে যোগাযোগ কৰিব পাৰে। আৰু ইয়াৰ লগতে লখিমপুৰ জিলাৰ লখিমপুৰ সদৰত গাজী বুকষ্টলত আমাৰ এই হাতপটিখন ইতিমধ্যেই উপলব্ধ হৈছে। ইয়াৰ লগতে গুৱাহাটী পাণবজাৰত কোবেৰ বুকষ্টল, কামাখ্যা বুকষ্টল, অশোক বুকষ্টল, কিৰণ প্ৰশাসন, ভোগভেলি আদি কিতাপৰ বিপণীত আপোনালোকে আমাৰ এই হাতফটিখন পাবলৈ সক্ষম হ'ব। ইয়াৰ লগতে বৰপেটা জিলাত ফ্ৰেঞ্চ বুকষ্টল বৰপেটা টাউন, ৰিজো বুকষ্টল ও প্ৰশাসন বৰপেটা টাউন, লাকী বুকষ্টল ও লাকী প্ৰশাসন বৰপেটা টাউন, খান প্ৰশাসন ও খান বুকষ্টল হাউলি টাউন, বপডা ৰোডৰ জ্ঞানজ্যোতি বুকষ্টল বৰপেটা ৰোড, আৰু দৰং জিলাৰ মঙলদৈৰ জ্ঞানজ্যোতি বুকষ্টল মঙলদৈ চহৰত আপোনালোকে এই কিতাপসমূহ উপলব্ধ হ'ব, এই হাতপটিসমূহ উপলব্ধ হ'ব। ইয়াৰ লগতে গোৱালপাৰা জিলাত সঞ্জয় বুকষ্টলত আমাৰ এই হাতপটিসমূহ ইতিমধ্যেই মুকলি কৰা হৈছে। এইখিনিতে আপোনালোকক জনোৱা হয় যে ধুবুৰী জিলাৰ বিভিন্ন প্ৰান্তত আমাৰ হাতপটিসমূহ ইতিমধ্যেই উপলব্ধ হৈছে। ধুবুৰী জিলাৰ বহলপুৰ, চাপৰ, বিলাসীপাৰা, নয়াহাট, আলমগঞ্জ, গৌৰীপুৰ আৰু ধুবুৰী টাউনত ইতিমধ্যেই এই হাতপটিসমূহ মুকলি কৰা হৈছে। ইয়াৰ লগতে মাইনকাচৰতো আমাৰ হাতপটিসমূহ ইতিমধ্যেই উপলব্ধ আছে। ইয়াৰ সমূহেই বাবে বঙাইগাঁও চহৰতো আমাৰ হাতপটিসমূহ মুকলি কৰা হৈছে। বঙাইগাঁও জিলাৰ অভয়পুৰীত চাহা বুকষ্টলত আমাৰ এই হাতপটিসমূহ আপোনালোকে আমাৰ সকলো ধৰণৰ হাতপটি আপোনালোকে পাই যাব। ইয়াৰ লগতে ধূপধৰাতো আমাৰ এই হাতপটিসমূহ আপোনালোকৰ বাবে উপলব্ধ হৈ আছে। আপোনালোকে এই ভিডিঅ'টো চাই থাকিব। যিসকল সদাকৈ ছাৰ বাইদেৱে ইতিমধ্যেই এতিয়ালৈকে আমাৰ এই হাতফটিসমূহ পাবলৈ সক্ষম হোৱা নাই, তেওঁলোকৰ সুবিধাৰ্থে আমি এই হাতফটিসমূহ আপোনালোকলৈ মুকলি কৰিছোঁ। আশা কৰোঁ আপোনালোকে এই ইউটিউবযোগে যোগান ধৰা হাতফটিৰ জৰিয়তে আপোনালোকে সামান্য হ'লেও সহায় বা সহযোগিতা লাভ কৰিব। আৰু এই সামান্য সহায় সহযোগিতা লাভ কৰিলে আমি এই চাৰিটা ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনে আমি যথেষ্ট কৃতাৰ্থ হোৱা বুলি নিজকে বিবেচিত কৰিম। আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াইছোঁ মই বাহাদুৰ ইছলাম, এইচ আৰ ডি ট্ৰাষ্টৰ মুখ্য পৃষ্ঠপোষক ও এই হাতপটিখনৰ লেখক। আপোনালোকে ইতিমধ্যেই 508ৰ পাঠটো আহি পাইছে। 508ৰ পাঠটোত প্ৰশ্ন হৈছে এক্সপ্লেইন দ্য কনচেপ্ট অফ ৱৰ্ক এডুকেশ্যন ইন দ্য লাইট পাৰ্পজ অফ এণ্ড মিনিংফুল ফিজিকেল ৱৰ্ক। শাৰীৰিক কৰ্ম উদ্দেশ্য প্ৰণোদিত আৰু অৰ্থপূৰ্ণ হোৱাৰ ক্ষেত্ৰত কৰ্মশিক্ষাৰ ধাৰণা ব্যাখ্যা কৰা। উত্তৰসমূহ সম্পূৰ্ণ 500 আৰু 1000 শব্দৰ ভিতৰত হ'ব পৰাকৈ আমি আপোনালোকলৈ উত্তৰসমূহ আগবঢ়াইছোঁ। ইতিমধ্যে দুই এজন ইউটিউব প্ৰচাৰকাৰীয়ে আমাৰ এই হাতপটিসমূহৰ ফটোযুক্ত স্ক্ৰীনশ্বট কিছুমান ইউটিউব ব্যৱহাৰকাৰীয়ে ইতিমধ্যেই প্ৰচাৰ কৰিছে আৰু সেইটো সম্পূৰ্ণ নীতিবিৰুদ্ধ কথা। আমি এইখিনিতে আপোনালোকলৈ পুনৰবাৰ জনাওঁ, আপোনালোকৰ পৰীক্ষাৰ সহায় আৰু সহযোগিতা হ'ব পৰাকৈ আমি 506 আৰু 507 পাঠ্যসূচীৰভাৱে ইতিমধ্যেই
506 আর 507 পাঠ্যসূচীর ভাবে ইতিমধ্যে বজারত উপযুক্ত স্পেশাল সলিউশন হ্যান্ডবুক আর পকেট হ্যান্ডবুক আপনার ভাবে আমি ইতিমধ্যে বজারত মুক্তি করেছো। যেহেতু আপনার চাকরিজীবী, প্রত্যেকজনে চাকরিজীবী, আপনার এঠাইর পর আন ঠাই যাবলগা হয়, যার কারণে আপনার পড়ার সুবিধা হওয়াক পকেটত লড়বপরাক আমি আপনার ভাবে পকেট হ্যান্ডবুকও বজারত মুক্তি করেছো। আমার স্পেশাল হ্যান্ডবুকের বিশেষত্ব হচ্ছে আপনার নির্ধারিত ও নির্বাচিত মাল্টিপল চয়েস কোয়েশ্চন পড়ার আপনার 2018 চনত হয়ে যাওয়া 2017 চনত হয়ে যাওয়া NIOS-এর তৃতীয় ষান্মাসিকৰ পরীক্ষার সম্পূর্ণ এই বিষয়ের সম্পূর্ণ প্রশ্ন আপনার পাই যাব। আর ইয়ার আপনার জানা হয় যে সেই প্রশ্ন উত্তর মো এই কারণেই দিয়া হওয়া নাই, কারণ তার মস্তিমীয় উত্তর আমার হাতফটিখনত ইতিমধ্যে সংযোজন করা হয়েছিল। আমার এই ইউটিউব যুগে প্রচারিত হাতফটির এই ভিডিওটির জড়িয়ে আপনাদের নথয় উপকৃত হব বলে আমি আশা ব্যক্ত করছো SRD ট্রাস্ট এন্ড পাবলিকেশনের ফলেপরা। আমি সম্পূর্ণ ব্যতিক্রমী রূপ আমি আপনার এই ভিডিওটি আগবাইছো। আমি আশা করো আপনার এই ভিডিও যোগে যথেষ্ট উপকৃত হব আর অনাগত দিনত আমার সহায় আর সহযোগিতা আন্তরিকতায় করব বলে আমি আশা ব্যক্ত করছো। যখন সদাশয় স্যার বাইদেবে এতালেক আমার এই হাতপতি পোৱা নাই, অনুগ্রহ করে আমার এই ভিডিও যোগে প্রচারিত এই অ্যাসাইনমেন্টের উত্তর সমূহের জড়িয়ে আপনার অ্যাসাইনমেন্টের সম্পূর্ণ অসুবিধা দূরীকরণ করব বলে আমি আশাবাদী। আপনার সকলে জানে NIOS-এর ফলের প্রক্ষেপিত এই D.EL.ED প্রোগ্রামত D.EL.ED পাঠ্যসূচীত প্রকারান্তরে কোনো ধরনের যথোপযুক্ত পাঠ্যপুথির অভাব আপনার যথেষ্ট সমস্যার সম্মুখীন হওয়া আমি পরিলক্ষিত করছো। আর আপনার সমস্যা সমূহ মখিমূর করবর কারণে আমি SRD ট্রাস্ট এন্ড পাবলিকেশনের ফলের আপনার কোর্সের প্রথম অবস্থারপরাই আমি কিছু হাতফুটি আপনার সুবিধার্থে বজারত মুক্তি করছো। আর ইউটিউব যুগেও আপনার এই বিভিন্ন বিষয়ের বা বাতরি আমি আপনার যোগান ধরেছো। আপনার চাই চাই লিখি থাকিব, এই ক্ষেত্রে আপনার আর অন্য একটা জটিলতার আপনার মুক্ত করার প্রাসঙ্গিকতা আমি দিব বিচার। আপনার এই অ্যাসাইনমেন্টের যদি ইভালুয়েশন প্রক্রিয়া, এই ইভালুয়েশন প্রক্রিয়াত যথেষ্ট সহজাত ইভালুয়েশন প্রক্রিয়া হয়, সেই কারণে আপনার যান দূর সম্ভব আপনার অ্যাসাইনমেন্ট জমা নিদিয়াক না থাকিব। আপনি যদি জমা দিয়ে তো আপনি যথোপযুক্ত নম্বর পার সম্পূর্ণ প্রাসঙ্গিকতা থাকা বলে আমি বারকে উপলব্ধি করছো। আর এই হাতফটিখানে আপনার প্রতিটি ক্ষেত্রে সহায় সহযোগিতা করব পারিলে আমি নিজকে যথেষ্ট ধন্য বলে বিবেচিত করি। এই হাতফটিখানত অনলাইন যোগে প্রচারিত হাতফটিখানত আপনার মাজত যদি কোনো জটিলতা ধরা পড়ে তো আপনার কোনো গঠনমূলক পরামর্শে আমাক আগলৈ আগবাড়ি যাওয়াত সহায় আর সহযোগিতা আগবাব বলে আমি আন্তরিকতাতে কামনা করছো। ইতিমধ্যে 5 চনের অন্তিম প্রশ্নটি আপনার মাজলে আহি গেছে, অন্তিম প্রশ্নটি আপনার মাজলে আহি গেছে, এইটো হচ্ছে অন্তিম প্রশ্ন। অন্তিম প্রশ্ন হচ্ছে এক্সপ্লেইন দ্য কনসেপ্ট অফ কন্টিনিউয়াস এন্ড কম্প্রিহেনসিভ ইভালুয়েশন, হাউ উইল ইউ ইউজ CCE ফর ইউর লার্নার ইন সোশ্যাল সায়েন্স, এক্সপ্লেইন স্টোর এক্সাম্পল বেজ অন ইউর এক্সপিরিয়েন্স। ধারাবাহিক আর অবিরত মূল্যায়নের ধারণা ব্যাখ্যা করা সমাজ বিজ্ঞানের শিক্ষার্থী সকলের ক্ষেত্রে কিদরে ব্যবহার করব, আপনার অভিজ্ঞতার উপর উদাহরণ ব্যাখ্যা আগবা বা ব্যাখ্যা করা। এই প্রশ্নের হাওলিল প্রশ্ন উত্তর আমি আপনার আগবাইছো।
আপোনালোকৰ আমাৰ এই ভিডিঅ' যোগে প্ৰচাৰিত ভিডিঅ' যোগে প্ৰচাৰিত এই ইউটিউবৰ ভিডিঅ' যোগে প্ৰচাৰিত এছাইনমেণ্টৰ উত্তৰ বহি যোগে আপোনালোকে আপোনালোকৰ যিসকল হঠাৎ হয় ছাৰ বাইদেৱে আমাৰ এই হাতপতিখন পাবলৈ সক্ষম হোৱা নাই তেওঁলোকে তেওঁলোকে ইয়াৰ সম্পূৰ্ণ সমাধান কৰিব বুলি আশা ব্যক্ত কৰিলোঁ। এই হাতপতিখনৰ লেখক হৈছে বাহাদুৰ ইছলাম, এইচ আৰ ডি ট্ৰাষ্টৰ মুখ্য পৃষ্ঠপোষক বাহাদুৰ ইছলাম। আৰু মই ঘোষণাটো আগবঢ়াইছোঁ আপোনালোকলৈ, এই ভিডিঅ'টো আগবঢ়াইছোঁ, এই ভিডিঅ'টোৱে আপোনালোকক অকণমান সহায় সহযোগিতা আগবঢ়ালে আপোনালোকে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আগলৈ আমাৰ প্ৰচাৰিত সকলোবোৰ শিক্ষামূলক ভিডিঅ' পাবলৈ, NIOSৰ শিক্ষামূলক ভিডিঅ' পাবলৈ, NIOSৰ শিক্ষামূলক ভিডিঅ' পাবলৈ আমাৰ এই চেনেলটোৰ বেল আইকনটো আপোনালোকে বজাই দিব বুলি আমি আশা ব্যক্ত কৰিলোঁ। এইখিনি কৈয়ে আজি এই ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।